নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, অসমৰ জনপ্ৰিয় ধাৰাবাহিক বেহাবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেত্ৰী বিউটি বাইলুং, অৰ্থাৎ তেখেতৰ প্ৰকৃত নাম হৈছে চুমকি কছাৰী। বন্ধুসকল, আপোনালোকৰ নিশ্চয় জানিবলৈ মন যায় চুমকি কছাৰীৰ ঘৰতনো কোন কোন আছে। বন্ধুসকল, চুমকি কছাৰীৰ ঘৰত মাক, দেউতাক আৰু ভনীয়েক দুগৰাকী আছে। ডাঙৰ ভনীয়েক বৰ্তমান বিবাহপাশত আবদ্ধ হৈছে। এতিয়া হয়তো সকলোৱে জানিবলৈ মন যাব চুমকি কছাৰীৰ আচল ঘৰতনো ক'ত আৰু তেখেতৰ শিক্ষাগত অৰ্হতা কিমান। বন্ধুসকল, চুমকি কছাৰীৰ আচল প্ৰকৃত ঘৰ হৈছে গোলাঘাটত আৰু এখেতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে। বন্ধুসকল, আপোনালোকে চুমকি কছাৰী অৰ্থাৎ বিউটি বাইলুঙৰ অভিনয় চাই কেনে পায় তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায়। আৰু চুমকি কছাৰী অৰ্থাৎ বিউটি বাইলুং আৰু ৰাকেশৰ যোৰা কেনে লাগে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।